আৰু ইতিমধ্যে যি গুলিচালনাৰ ঘটনা ঘটিছে গুৱাহাটী মহানগৰী সেই ঘটনাৰ কিছু আপডেট আমাৰ হাতত আহি পৰিছে ব্যৱসায়ীয়ে গুলিয়াইছে ৰাজমিস্ত্ৰীক আৰু মহানগৰীৰ বৰবাৰীতে চাঞ্চল্যকৰ ঘটনা পত্নীক পলুৱাই নিয়াৰ বাবে বন্ধুৱে গুলিয়ালে বন্ধুক গুলিবিদ্ধ সাদ্দাম হুসেইন নামৰ লোকজন আৰক্ষীৰ জালত পৰিছে বাপন নামৰ ব্যৱসায়ীজন সংকটজনক অৱস্থাত সাদ্দামক এখন প্ৰতীক্ষা সমীপৰ এখন ব্যক্তিগত চিকিৎসালয় প্ৰতীক্ষা হস্পিটেলত ভৰ্তি কৰাইছে স্বদেশী একাডেমীৰ সমীপত এই গুলিচালনাৰ ঘটনা আৰু এই গোটেই ঘটনাটো প্ৰেমৰ সম্পৰ্কৰ এক্সক্লুচিভ ভিজুৱেলছ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে যিজনে গুলি চলাইছিল তেওঁক ৰাইজে এই ধৰণে কৰায়ত্ব কৰি ৰাখিলে সাদ্দাম ভৰি পৰিছিল তেওঁক সংকটজনক অৱস্থাত সমীপৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে গোটেই ঘটনাটো প্ৰেমজনিত বুলি জনা গৈছে এতিয়া আৰু আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত প্ৰিয়ব্ৰত আপোনাৰ ওচৰলৈ আহিছোঁ শেহতীয়া আপডেট কি আছে কেনেকৈ গুলিচালনাৰ ঘটনা ঘটিছিল আৰু কাৰণ কি হয় সমগ্ৰ ঘটনাটো যিটো সেইটো গোটেইটো প্ৰেমজনিত বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু দুজন ব্যক্তি যি দুজন ব্যক্তিৰ মাজত ঘটনাটো সমগ্ৰ ঘটনাটো সংঘটিত হৈছে ক্ৰমে বাপন দেৱনাথ নামে যিজন ব্যক্তি আছিল বঙাইগাঁৱৰ এই ব্যক্তিজনে সাদ্দাম আলী নামৰ মঙলদৈ ব্যক্তিজনক ইতিমধ্যে গুলিয়াইছে বুলি জানিব পৰা গৈছে আজি দিনৰ ভাগত অতি চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছিল বৰবাৰী এই স্থানতেই বৰ্তমান আমি যি স্থানত উপস্থিত আছোঁ এই স্থানতে সেই ঘটনাটো সংঘটিত হৈছিল আৰু যিজন পুনৰ উল্লেখ কৰিছোঁ বাপন দেৱনাথ বঙাইগাঁৱৰ বাপন দেৱনাথ বুলি যিজন ব্যক্তি আছিল সেই ব্যক্তিজনে এটা পিষ্টলেৰে সাদ্দাম আলী নামৰ যিজন মঙলদৈৰ ব্যক্তি আছিল তেওঁক গুলিয়াইছিল আৰু সাদ্দাম আলীৰ কান্ধত অৰ্থাৎ ডিঙিৰ ওচৰত কান্ধত গুলি লাগি ঢলি পৰিছিল আৰু পৰৱৰ্তী সময়ত সাদ্দাম আলীক ওচৰতে যি প্ৰতীক্ষা হস্পিটেল আছে সমীপৰ প্ৰতীক্ষা হস্পিটেলতে ভৰ্তি কৰা হৈছিল আৰু যিজন বাপন দেৱনাথক স্বদেশী একাডেমীৰ সন্মুখত সাদ্দাম হুসেইনৰ অৱস্থা বৰ্তমান সময়ত কেনেধৰণৰ চিকিৎসকে হওক বা আন কোনোৱে হওক বৰ্তমান সময়ত কোনো বিশেষ কথা জনাবলৈ ইচ্ছা প্ৰকাশ কৰা নাই কিন্তু তেনে তাৰ বিপৰীতে যদি বাপন দেৱনাথৰ কথা উল্লেখ কৰিব যাওঁ তেন্তে বাপন দেৱনাথক ইতিমধ্যে স্থানীয় লোকৰ সহায়ত আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে আৰু আৰক্ষীয়ে গোটেই ঘটনাটো যিটো ইতিমধ্যে যিখিনি তথ্য পোৱা হৈছে তথ্যখিনিৰ পৰা তেওঁলোকে বৰবাৰী ওচৰ পাজৰে বাস কৰি আহিছিল দীঘলীয়া পৰা বুলি জানিব পৰা গৈছে আৰু এটা কথা উল্লেখ কৰিবলৈ তেওঁলোক দুয়োজন চিনাকি আছিল অচিনাকি নহয় তেওঁলোক চিনাকি আছিল আৰু বন্ধুত্ব সম্পৰ্ক তেওঁলোকৰ মাজত আছিল বুলি জানিব পৰা গৈছে আৰু যিহেতু গোটেই ঘটনাটো প্ৰেমজনিত বুলি জানিব পৰা গৈছে গতিকে তৃতীয় কোনোবা ব্যক্তি যে ঘটনাটো ইনভলভ আছে জড়িত আছে কোনোবা মহিলাই হওক বা আন কোনোৱে হওক প্ৰেমজনিত হোৱাৰ বাবে কিন্তু আমি দেখিবলৈ পাইছোঁ ঘটনাস্থলীত তেজৰ ডুঙা বান্ধি আছে আৰু তাত বহু লোকৰ সমবেত হোৱাৰ দৃশ্যও আমি দেখিবলৈ পাইছোঁ কোনো লোকে কিবা ভাষ্য দিব বিচাৰে নেকি সংবাদ মাধ্যমৰ সন্মুখত হয় হয় বৰ্তমান সময়ত এফালে এজন স্থানীয় প্ৰত্যক্ষদৰ্শী আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিছোঁ আচলতে ঘটনাটো কি হৈছিল আৰু কেতিয়া সংঘটিত হৈছিল ঘটনাটো ইয়াৰ হোৱাৰ পিছত যেতিয়া ল'ৰাটো ইফালে দাউৰিছে দাউৰাৰ পিছত ফ্লেটটো স্বদেশী স্কুল কাকত এটা ফ্লেট আছে তাতে সোমাইছিল তাৰপিছত তাতে মানুহ ধৰি পিনি তাক বান্ধিলে বান্ধি ল'ৰাকেইজনক চিনি পাইছিল নে আপুনি হা চিনি পাইছিল নে ল'ৰাকেইজন ল'ৰাটো সেনেকৈ চিনাকি নহয় আজিয়ে চিনাকি তাক ধৰি ৰাখিছে বান্ধি পিনি চকীত বহাই ৰাখিছে তেতিয়া পিষ্টল টিষ্টল চব দেখাই দিলে তেতিয়া বান্ধি ৰাখিলে পুলিচ আহিলে পুলিচ অহাৰ পিছত চব চামজাই দিয়া হ'ল দিয়াৰ পিছত পুলিচে লৈ গ'ল বাপন দেৱনাথে আগতেও এনেধৰণৰ কিবা ঘটনা সংঘটিত সেইবিলাক একো ঘটনাটো প্ৰেমজনিত বুলি কোৱা হৈছে ঘটনাটো কৈ আছে ময়ো শুনা পাইছোঁ কিবা ফেমিলি এটা নে কিবা গণ্ডগোল সেইটো মই ইমানখিনি ভেতৰত মই শুনাও নাই জনাও নাই সেইটো মই নাজানো খালি গুলি কৰি তাতে গৈছে মানুহ খেতি খেতি ধৰিছে এইখিনি মই জানো কিমান সময়ত সংঘটিত কৰা হৈছিল এইটো পাঁচটাৰ আগত হৈছিল পিষ্টলটোৰ বিষয়ে কিবা গম পাইছে পিষ্টলটো মই নিজে দেখা পাইছোঁ ইয়াতে আছে দেখাইছোঁ আগতেই দেখা পাইছিল নেকি তেওঁ হাতত পিষ্টলটো দেখা নাই আজিয়ে আজিয়ে যেতিয়া বান্ধাৰ পিছতে দেখা পাওঁ সেইটো মই গম নাপাওঁ অনুজ্ঞাপত্ৰ থকা নে নথকা হঠাৎ বাপন নামৰ এই লোকজনৰ হাতলৈ পিষ্টলটো ক'ৰ পৰা আহিল সেই সকলো প্ৰশ্ন এতিয়া উত্থাপন হৈছে আৰক্ষীৰ কোনো উচ্চপদস্থ বিষয় তাত আছে নেকি বাৰু প্ৰিয়ব্ৰত হয় তেওঁ আৰক্ষীৰ উচ্চপদস্থ বিষয়া ইতিপূৰ্বে উপস্থিত হৈছিল যিটো ঘটনা যেতিয়া কৰায়ত্ব কৰা হৈছিল বাপন দেৱনাথৰ তেতিয়া আৰক্ষী উচ্চপদস্থ বিষয়াসমূহ উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু তেওঁলোকে সংবাদ মাধ্যমৰ আগত কোনো এতিয়া মত প্ৰকাশ কৰিবলৈ ইচ্ছা প্ৰকাশ নকৰিলে আৰু এটা কথা উল্লেখ কৰিব লাগিব কইনা ধৰাৰ যিটো ঘটনা সংঘটিত হৈছিল কিন্তু কিছুদিনৰ আগতে এজন যুৱকক
এখন পালসার বাইকত বহি থকা অবস্থাত এজন অচিনাত দুর্বৃত্তই আহি গুলিয়ায় তেওঁক হত্যা কৰিছিল আৰু গোটেই ঘটনাটোৰ পিছত এটা দীঘলীয়া রূপ পাইছিল আৰু সমগ্র কথা বতৰাবোৰ ওলাই গৈছিল যে বিহাৰ উত্তৰ প্ৰদেশৰ পৰা কেনেদৰে পিষ্টল আহি ইয়াত অসমত পাইছিল আৰু অসমৰ সেই দুর্বৃত্তকাৰীসকলে সেই পিষ্টল ব্যৱহাৰ কৰি কেনেধৰণে বিভিন্ন জনক হত্যা কৰিছিল ভয় ভাবুকি প্রলোভন ইত্যাদি প্ৰদান কৰিছিল আৰু বৰ্তমান সময়তো ঠিক একেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি আচলতে সেই পিষ্টলবোৰ আহিছে কৰ পৰা সেই পিষ্টলবোৰ অনুজ্ঞাপত্ৰ আছে নে নাই বা কার জড়িয়ে আহিছে বারে বারে এনে ধরনের ঘটনা গুয়াহাটি মহানগরী যেহেতু উত্তর পূর্বাঞ্চলের দুয়ারমুখ বলে কোয়া হয় আর একটা কথা উল্লেখ করব লাগবে গোটে সমগ্র বিভিন্ন প্রান্তর লোকে ইয়াতে বসবাস করে লগতে উত্তর পূর্বাঞ্চলের বিভিন্ন জন ইয়াত কর্মসূত্রে হোক বা শিক্ষার সূত্রে হোক ইয়াতে থাকে পোহে কিন্তু কিমান ব্রত আপনি ঘটনাখিনি বর্ণনা করার ধরনে তাত আসলে কোনোবা এই ধরনের যদি মারণাস্ত্র উলিয়ায় সে অনুজ্ঞাপত্র থকা হোক নথকা হোক নথকাকৈ এই ধরনের ঘুরি ফুরা পিস্তল লো সেয়াতো আরো ভয়ানক কথা কিন্তু সেয়া আসলে কারোবা কেনে গুলিয়ায় রাজপথত কোনোবা সংকটজনক অবস্থা দিয়ে জীবন মৃত্যুরে যুঁজিবলগীয়া হওয়া ঘটনা এটা যথেষ্ট ভয়ানক উদ্বিগ্নতার প্রিয়ব্রত তাত আমি বহুজনক দেখিছো তেওঁলোকৰ সৈতে যদি কথা পাতে আসলে এই গোটেই ঘটনাটোর পিছত নিজকে সুরক্ষিত হিসাবে অনুভব গুৱাহাটীত থাকে গুৱাহাটীত যথেষ্ট ভিৰ থকাৰ মাজতে এই ঘটনাটো ঘটিল হয় হয় পরবর্তী বিগত সময়সোৱাত আমি সঁচাকৈ এনে ধৰণৰ ঘটনাবোৰ অতি অনাকাঙ্ক্ষিত আৰু দাদা আপোনাৰ ওচৰলৈ আহিবলৈ চেষ্টা কৰিছোঁ যিহেতু আজি এনে এটা ঘটনা সংঘটিত হৈছে বিভিন্নজনে হয় তেওঁ মত প্ৰকাশ কৰিবলৈ চেষ্টা কৰা নাই এই সময়ত দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপুনিয়ে উল্লেখ কৰিছে বৰ্তমান সময়ত যে পিষ্টলটো তেওঁ হাতত দেখা পাইছে গুৱাহাটী মহানগৰীত পিষ্টলে হাতটো বান্ধি থোৱা আছে হয় তাৰপিছত যোৱাৰ পিছত মই দেখা পাইছোঁ পিষ্টলটো ইয়াতে আছে গুৱাহাটী মহানগৰীত অসমৰ বিভিন্ন প্ৰান্তৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰাও ছাত্ৰ ছাত্ৰী বা লোকসকলে আহি পিনি কৰ্মসূত্ৰে হওক শিক্ষাসূত্ৰে হওক থাকে আৰু এনেধৰণে কইনাধৰাত কিছুদিনৰ আগতে এনেধৰণৰ এটা ঘটনা সংঘটিত হৈছিল এজন যুৱকৰ নিহত হৈছিল আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে ইয়াৰ অনুৰূপ এটা ঘটনা গতিকে এই পিষ্টলবোৰ ক'ৰ পৰা আহিছে আৰু কিমান নিৰাপত্তাত আছে বুলি ভাবে গুৱাহাটী মহানগৰীত ল'ৰাটো তেতিয়া দুই একজনে সুধিলে সোধাৰ পিছত সি কৈছে 2016ৰ পৰা বুলি তাৰ লগত পিষ্টলটো আছে 2016ৰ পৰা তেওঁলোকৰ আছে বুলি তাৰ লগত আছে কিন্তু এতিয়াতো নাজানো সি নিজে মুখেদি স্বীকাৰ হৈছে 2016ৰ পৰা অনুজ্ঞাপত্ৰ আছে নাই এই কথাবোৰ কিবা সেইবিলাক গম নাপাওঁ হয় দাদা কিমান নিৰাপত্তাত আছো বুলি ভাবে গুৱাহাটী মহানগৰীত যিহেতু বাৰে বাৰে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে বৰ্তমান সময়ত নিৰাপত্তাত আছো বুলি ভাবেনে আচলতে সঁচাকৈ নিৰাপত্তাত মানে সেনেকুৱা নাই এতিয়া বহুতে বহুত এনেকৈ ক'ত কি কেনেকুৱা কৰে এতিয়া তেখেতে আপোনাৰ আনিছে পিষ্টলটো তেখেতৰ আপোনাৰ ছাৰ্ভিচ পিষ্টল হয়নে নহয় নে কোনোবাই আপোনাক যিটো মানে ঘটনা কৰিছে বা তেওঁৰ শত্ৰুতাৰ কাৰণে তেওঁক দিছে নেকি মাৰিবৰ কাৰণে সেইটো আৰু একচুৱেলি নাজানো আৰু বৰ্তমান গুৱাহাটীত মন গ'লে পিষ্টল ৰাখিব পৰা এটা পৰিৱেশ আহি পৰিছে নেকি বাৰু সেনেকুৱা পৰিৱেশটো নাই অবৈধ অস্ত্ৰৰ ঝনঝননি প্ৰিয়ব্ৰত আৰু অবৈধ অস্ত্ৰৰ ঝনঝননিৰ আখ্যান বহুকেইটা আছে বহুতে সেই কথা নাজানে কিন্তু ইতিমধ্যে বাতৰি যিসকলে চাই থাকে প্ৰতিগৰাকী লোকে সেই কথা জানে গুৱাহাটী মহানগৰত কিমান অঘটন সংঘটিত হৈ গৈছে ছাদ্দামে বাপনৰ পত্নীক পলুৱাই নিছিল যাৰ বাবে বাপনে এই কাণ্ড সংঘটিত কৰিলে পিষ্টল হয়তো ক'ৰবাৰ পৰা ক্ৰয় কৰি আনিছিল হয়তো বিহাৰৰ পৰা ক্ৰয় কৰি আনিছিল তেনেধৰণৰ হ'ব পাৰে অনুজ্ঞাপত্ৰ তেওঁৰ সৈতে যে থাকিব পাৰে তাত কিছু সন্দেহ আছে স্বাভাৱিকতে আৰক্ষীয়ে কোনো ভাষ্য এতিয়ালৈকে কিন্তু প্ৰকাশ কৰিব বিচৰা নাই প্ৰিয়ব্ৰত এই একেটা সময়তে আধা ঘণ্টা আগতে কিন্তু পাঞ্জাবাৰীটো পিষ্টল দেখুৱাই ধন লুটৰ ঘটনা সংঘটিত হৈছে মানুহৰ ঘৰত মুখাধাৰী দুৰ্বৃত্ত প্ৰৱেশ কৰিছিল মুঠতে গুৱাহাটী মহানগৰীত সামগ্ৰিকভাৱে এতিয়া নিৰাপত্তাক লৈ প্ৰশ্ন উত্থাপন হৈছে হয় সেইটো ঘটনা উল্লেখ কৰিব লাগিব দিন দুপৰতে ভাবিব পাৰে গুৱাহাটী মহানগৰীৰ ভিতৰত যিখন মহানগৰীত বৰ্তমান সময়ত ব্লেক কামাণ্ডোৱে গিজ গিজাই আছে গণেশগুৰি চান্দমাৰী হওক বা দীঘলী পুখুৰী হওক সকলো ঠাইতে ব্লেক কামাণ্ডোৱে গিজ গিজাই আছে খোজকাঢ়ি পেৰেড কৰি ফুৰা দেখিবলৈ পোৱা গৈছে কিন্তু সেইখন গুৱাহাটী মহানগৰীতেই পাঞ্জাবাৰী সমীপতে এটা ঘৰত শইকীয়া উপাধি এজন ব্যক্তিৰ ঘৰত সোমাই দিন দুপৰতে পিষ্টল দেখুৱাই ধন দাবী কৰা ঘটনাটো কিছুমান পূৰ্বে পোহৰলৈ আহিছিল আৰু সমগ্ৰ ঘটনাটো আৰু তাৰপিছতেই এইটো ঘটনা পোহৰলৈ আহিছে গতিকে ভাবিব পাৰে যে গুৱাহাটী মহানগৰীখনত কেনেধৰণৰ এক ঘটনা সংঘটিত হৈছে কেৰেপ নকৰা হৈছে এই গোটেই নিৰাপত্তা ব্যৱস্থাটোক আৰু তাৰ পৰাই ছবি এখন ওলাই পৰিছে যে সাধাৰণ নাগৰিক কিমান নিৰাপত্তাহীনতাত ভুগিছে এই গুলি গৈ যিকোনো ব্যক্তিৰ গাত লাগিব পাৰে আৰু এগৰাকী যিগৰাকীক টাৰ্গেট কৰি লোৱা হৈছিলে সেই ব্যক্তিগৰাকী বৰ্তমান সংকটজনক অৱস্থাৰ সমীপতে থকা এখন চিকিৎসালয়ত তেওঁৰ চিকিৎসা চলিছে প্ৰিয়ব্ৰত বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে কিন্তু সঁচাকৈ উদ্বিগ্নতাৰ যে গুৱাহাটী মহানগৰীত এইধৰণে পিষ্টল লৈ ফুৰা ঘটনা গুলিচালনাৰ ঘটনা শেহতীয়াকৈ দৰ্শকে মন কৰা কিমান ঘটিছে পৰৱৰ্তী খবৰ
বিজেপির সমানে সমানে নির্বাচনী প্রচারত জঁপিয়াই পড়েছে আম আদমি পার্টি। রাজ্যত বিশেষ প্রভাব নথকা দলটোয়ে ডিব্রুগড়ের লগতে শোণিতপুর লোকসভা সমষ্টিত তীব্র গতিরে আরম্ভ করেছে প্রচার। মোদিকা পরিবার দেখলেনেরে দেশত বিজেপিয়ে আরম্ভ করেছে নির্বাচনী প্রচার। সেই সময়তেই অসমতো কেজরিওয়াল হিরকক টেগেরে আম আদমি পার্টিয়ে চলাইছে প্রচার। অসমত তিনিটা সমষ্টিত আপে প্রার্থিত্ব প্রদান করে ইতিমধ্যে তীব্রতর করে তুলিছে নির্বাচনী প্রচার অভিযান। ডিব্রুগড়ত আপর প্রার্থী মনোজ ধানোয়ারে অসমতো কেজরিওয়াল স্লোগানেরে বাগিচায় নগরে বিতরণ করে পড়েছে প্রচার পত্রিকা। এজন ডাঙর নেতা, সেইটোত আমি কারো দুই মত নাই। প্রাক্তন মুখ্যমন্ত্রী, প্রাক্তন সাংসদ আর বহুত কিবা কিবি আমি অলংকার তেখেতের নামত দিব পারো, কিন্তু আমি আম আদমি হয়, সাধারণ রাইজ হয়, সাধারণ রাইজ হিসাবে আমি যুঁজিম, সাধারণ রাইজর সমস্যাখিন লয়ে যুঁজিম। আর সাধারণ রাইজর সমস্যাখিন যদি আমি তেখেতলোক বুঝাব পারো যে এইখিনি সমস্যা কেবল আর কেবল আম আদমি পার্টির মজিয়াতে আমি করব পারিম, রাইজ নিশ্চিতভাবে আমাক লগ দিব, আর সেই উদ্দেশ্য লয়ে আমি আগবাড়ি আছো। সোমবার সাবুয়া ডিকমর ডিব্রুগড়ের বিভিন্ন প্রান্ত ব্যাপক নির্বাচনী প্রচার চলাইছে আপর প্রার্থী মনোজ ধানোয়ারে। ইফালে ডিব্রুগড়ত চলোয়া অসমতো কেজরিওয়াল হিরকক অভিযানত অংশগ্রহণ করেছে আপর রাষ্ট্রীয় মুখপাত্র জেসমিন শাহে। আপর প্রার্থীর ভয়ত বিজেপিয়ে দলীয় প্রার্থী সলনি করা বলে টিপ্পনী এড়িছে জেসমিন শাহে। লোগোকা ইহি কহনা হ্যাঁ কি আজ হমারে লিয়ে আগর একমাত্র জো হোপ রহ গিয়া হ্যায় আসাম মে, সারি পার্টিও কো হমনে ভোট ডালকে দেখ দিয়া হ্যায়, সারি পার্টিও নে হমে ধোকা দিয়া হ্যায়, আর ইয়ে খুদ ভাজপা খুদ মান চুকি হ্যায় কি ডিব্রুগড় মে ইনহোনে জো এমপি দিয়া থা, তেলী জি কো দিয়া থা টিকেট, উনকা টিকেট খুদ ভাজপা নে ইয়ে টাইম কাট দিয়া। ইসকা মতলব সাফ হ্যায় কি ও অ্যাকসেপ্ট করতে হ্যায় কি তেলী জি নে কোই কাম নেই কিয়া, ভাজপা নে আসাম কি জনতা কে লিয়ে কোই কাম নেই কিয়া, হর পাঁচ সাল আকে ইয়ে নয়া ক্যান্ডিডেট লাতে হ্যায়। ইফালে শোণিতপুরতো জোরদার গতিত প্রচার অভিযান চলাইছে আপর প্রার্থী ঋষিরাজ কন্দিন্যয়। অসমতো কেজরিওয়াল হিরকক কার্যসূচী হাতত লৈ এতিয়া কেজরিওয়ালের আদর্শ আর কর্মনীতি ঘরে ঘরে নিবলৈ আসনি পাগিছে ঋষিরাজ কন্দিন্যয়। যেনেকে কই রাইজ আজিকালি 1250 টাকাত ভুল গৈ পেলাই এফালে এটা দলের প্রতি বিশেষভাবে ধাউতি লৈছে, তেনেকুয়া ধরনের সেই দলের প্রতি ধাউতি নহৈ পেলাই রাইজক আসলতে কি লাগে, রাইজর লড়াছলীর ভবিষ্যতের বাবে, নিজের স্বাস্থ্যর উন্নতির বাবে কি লাগে, সেই সকল ধরনের কথা রাইজক বুঝাবর বাবে ঘরে ঘরে কেজরিওয়াল যাব। সেইবাবে অসমত কেজরিওয়াল ডাঙরিয়ার উপস্থিতি হিসাবে আমি প্রমাণ করব বিচাৰিছো, আমার কার্যকর্তা সকলে নিজে একোজন কেজরিওয়াল হয়ে রাইজর ওসলে যাওয়া আরম্ভ করব। মঙ্গলবারে রঙাপুরা বিধানসভা সমষ্টিত প্রচার চলায় ঋষিরাজ কন্দিন্যয়, জেসিম আহমেদ আর হেমন্ত কুমার নাথর সহযোগত নিউজ ডেস্ক, নিউজ 18 নর্থ ইস্ট। প্রার্থী ঘোষণার পিছতে সমষ্টিয়ে সমষ্টিয়ে বিজেপি প্রার্থী ঘুরিছে, আরম্ভ করেছে ব্যাপক নির্বাচনী তৎপরতা, প্রচার নামিছে বিজেপি নেতা কর্মী সকল। খেলা শুরু, রাজনীতির রণপথারত টঙালি বান্ধি নামিছে বিজেপি দলের সেনানী সকলে। এয়া সময় ভোটারর মত জয় করার, বিভিন্ন প্রতিশ্রুতি সংকল্প আর দলীয় সাফল্যের কথার বিজেপির সদ্যঘোষিত প্রার্থীসকলে আরম্ভ করে দিছে নির্বাচনী প্রচার। দলীয় টিকট লাভের পিছতেই করিমগঞ্জ সমষ্টির তৎপরতার প্রচার চলাইছে বর্তমানের সাংসদ কৃপানাথ মল্লায়। শেষ হওয়া নাই টিকট লাভের আনন্দ উদযাপন উৎসবরও। কৃপানাথর দাবি সমষ্টিটোত এতিয়া কংগ্রেস ফ্যাক্টরেই নহয়। কংগ্রেসে কেলে জিকিব কোকসন, কংগ্রেস কই আছে 100% জিকিব, কংগ্রেস মানুহ আছে নি, কংগ্রেসৰ লগত তো মানুহ নাই, সব মানুহ বিজেপির লগত আছে, আর বিজেপি 100 আর বেশি পার্সেন্টেজ কোক জিকিব। কৃপানাথ মাল্লাক জিকাই অনার দায়িত্ব লৈছে কংগ্রেস ত্যাগী বিধায়ক সিদ্দিক আহমেদেও। ইলেকশনের পিছত আপনাদের গম পাব যে কিমান মাইনরিটি ভোট আহিছে, কারণ মাইনরিটি মানুষের আগত বিজেপি প্রতি যে একটা মানে ভাব আসলে যে অনেক বহুতর অনাস্থা আছিল, ভোট দিয়ার কোনো ইচ্ছা নাছিল, কিন্তু আজিকালি বহুত সলনি হয়েছে। প্রচার আরম্ভ করেছে শোণিতপুর লোকসভা সমষ্টির প্রার্থী রঞ্জিত দত্তয়ও। পল্লব লোচন দাসের ঠাইত প্রার্থিত্ব লাভ করে এতিয়া উৎসাহিত হয়ে পড়া রঞ্জিত দত্তয় বিরোধীকে হবল হবলে আহ্বান জানালে, কেন বিরোধী না থাকলে হেনো যুঁজ করে ভালেই নালাগে।
গতিকে প্ৰতিদ্বন্দ্বীটোক আমি প্ৰতিদ্বন্দ্বীক আমি শক্তিশালী বুলি ভাবিব লাগিব। মই নকওঁ যে তেওঁলোকক হেৰি নহয়, জিকাত আমি জিকিমেই, কিন্তু আমি কিমান ভোটৰ ব্যৱধানত আমি জিকিম। আমি যোৱা বছৰ যদি 60% ভোট পাইছিলোঁ, এইবাৰ কেনেকৈ আমি 70% ভোটলৈ আমি কনভাৰ্ট কৰিব পাৰোঁ। আনহাতে ৰঞ্জিত দত্তক সহায় কৰিবলৈ সাজু হৈছে শোণিতপুৰ বিজেপি যুৱ মৰ্চাও। কংগ্ৰেছৰ দখলত থকা নগাঁও সমষ্টি উদ্ধাৰৰ বাবে এইবাৰ দায়িত্ব দিয়া হৈছে সুৰেশ বৰাক। সুৰেশ বৰাই প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতেই তৎপৰ হৈ পৰিছে মৰিগাঁৱৰ বিজেপি কৰ্মীসকলো। আমি এটা সমষ্টি বান্ধিব লাগিব। কাজিৰঙাত কামাখ্যা প্ৰচাৰতা চাই প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতেই তাছাৰ লগতে উৎসাহিত হৈ পৰিছে তৃণমূল কৰ্মীসকলো। ইতিমধ্যে নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰি দিছে তৃণমূল কৰ্মীসকলে। সমাগত লোকসভা নিৰ্বাচনক লৈ ব্যস্ত হৈ পৰিছে বিজেপি ওদালগুৰি জিলা সমিতিও। দৰং ওদালগুৰি লোকসভাৰ প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগে লগে অধিক উৎসাহী হৈ পৰিছে কৰ্মীসকল। ওদালগুৰিবাসী সকলোৱে উৎসাহ, নাম শুনাৰ লগে লগে আমি সকলোৱে ফূৰ্তি পাইছোঁ। আমি যদিও আগৰ পৰাই গম পাই আছিলোঁ তেওঁৰে নাম হ'ব, তথাপিও নাম ঘোষণা কৰাৰ লগে লগে আমাৰ 100% এইটো আমি ক'ব পাৰোঁ যে আমাৰ মানুহ সকলোৱে খুব ভাল পাইছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পঞ্চায়তৰ পৰা লোকসভালৈ কোনো এটা নিৰ্বাচনকে সহজে নলয় বিজেপিয়ে। সেইবাবে 2014 চনৰ পাছৰে পৰা দলটোৱে লাভ কৰিছে ধাৰাবাহিক সফলতা। এইবাৰো মিছন 12ৰ লক্ষ্যৰে মিত্ৰদলক লগত লৈ বিগ ব্ৰাদাৰ বিজেপিয়ে ৰচনা কৰিছে নিখুঁত পৰিকল্পনা। প্ৰতিটো নিৰ্বাচন সহজভাৱে ল'ব নিবিচাৰে ৰাজ্যিক বিজেপিয়ে। সেয়া লাগিলে পঞ্চায়ত নিৰ্বাচনেই হওক বা লোকসভা নিৰ্বাচন, ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বি এম সন্তোষৰ মাৰ্গদৰ্শনৰ পিছতেই নিৰ্বাচনী ৰণত নামি পৰিছে বিজেপি। মিছন 12+ৰ লক্ষ্যৰে পিৰামিড আকাৰত গঠন কৰা হৈছে নিৰ্বাচন ব্যৱস্থাপনা কমিটি। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাক অধ্যক্ষ আৰু সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাক আহ্বায়ক হিচাপে লৈ প্ৰতিটো লোকসভা সমষ্টিত গঠন কৰা হৈছে 37খনকৈ উপসমিতি। একেদৰে প্ৰতিটো বিধানসভা সমষ্টিতো থাকিব 37খনকৈ উপসমিতি। 21খনকৈ উপসমিতিত থাকিব 10ৰ পৰা 12জন সদস্য। প্ৰণালীবদ্ধ দলৰ দায়িত্ব বিকেন্দ্ৰীকৰণ কৰি দলীয় চিন্তাসমূহ ভোটাৰৰ ওচৰলৈ নিয়াই হ'ব এই সমিতিখনৰ মূল দায়িত্ব। এই যে 37খন কমিটি আছে, সেই কমিটিবিলাক এভিয়েশ্যনৰ পৰা মেনিফেষ্টো, ৰাইজৰ সৈতে যোগাযোগ, ৰেলী, IT, ছ'চিয়েল মিডিয়া সকলোবিলাক সামৰি লৈ 37খন কমিটিৰ 37গৰাকী সন্মানীয় জ্যেষ্ঠ কাৰ্যকৰ্তা, সমন্বয়ক, সমান্তৰালভাৱে সহ সমন্বয়ক ইত্যাদি কৰা হৈছে। ঠিক এইদৰে প্ৰতিটো লোকসভাটো আকৌ এইদৰে 37খন কমিটি গঠন হৈছে। কেৱল ৰাজ্যিক পৰ্যায়ত নহয়, লোকসভাত 36খন কমিটি আৰু 126টা সমষ্টিত 36খন কমিটি গঠন কৰা হৈছে। কেৱল নিৰ্বাচন ব্যৱস্থাপনা সমিতিকে নহয়, ৰাষ্ট্ৰীয় সভাপতি বি এম সন্তোষে দায়িত্ব প্ৰদান কৰিছে বিজেপি মহিলা মৰ্চাকো। নিৰ্বাচনৰ পূৰ্বে বিজেপি কাৰ্যকৰ্তাৰ ঘৰত থাকি তৃণমূল পৰ্যায়ত কাম কৰাৰ নিৰ্দেশ বি এম সন্তোষৰ। প্ৰতিখন জিলাতে গৈ পেলাই তাৰ আমাৰ যি মণ্ডল আছে, বুথ আছে, একদম মাইক্ৰ' লেভেলত তললৈকে, তাৰমানে তাত গৈ পেলাই বুথত আমাৰ বুথ কমিটি আছে, বুথ বাহিনী আছে মহিলাৰ, সেই বুথ বাহিনীসকলৰ লগত আমি কথা পাতি পেলাই তাৰে আমি কাৰ্যকৰ্তাৰ ঘৰত ৰাতি থাকি তেওঁলোকৰ গোটেই পৰিৱেশটো জানি আৰু আগন্তুক দিনত তেওঁলোকৰ দ্বাৰাই আমি নিৰ্বাচনত আমি কাম কৰিম। আপকি বাৰ 400 পাৰ লক্ষ্য আগত ৰখা বিজেপিয়ে নিজ লক্ষ্যত উপনীত হোৱাৰ বাবে এতিয়া প্ৰত্যেকজন কাৰ্যকৰ্তাক অৰ্পণ কৰিছে দায়িত্ব। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বাক্সাৰ মুছলপুৰৰ মনসাত নিশা চাঞ্চল্যকৰ ঘটনা ঘটিল। এগৰাকী মহিলাক হাত, ভৰি আৰু চকুত বান্ধি লুটপাট চলালে 4-5জনীয়া দুৰ্বৃত্তৰ দল এটাই। নিশা মনসা পূজা চাবলৈ গৈছিল পৰিয়ালটোৰ অন্যান্য সদস্যসকল। দাবী কৰা ধন নাপাই মহিলাগৰাকীক মাৰপিট কৰি এৰি থৈ গ'ল দুৰ্বৃত্তৰ দলে। প্ৰতিবেদন আগবঢ়াই বিদায় ল'ম। নমস্কাৰ। বাক্সাৰ মনসাত নিশা দুৰ্বৃত্তৰ সন্ত্ৰাস।
অকলশরিয়া মহিলাক দুর্বৃত্তর দলে করলে ধন দাবি দাবী করা ধন নাপায় শারীরিক নির্যাতন চলালে মহিলাগীর উপর নিশা ঘরের সকল সদস্যই চাবলে গৈছিল মনসা পূজা আর সেই সময়তেই এগারী মহিলা অকলশরিয়া থাকা অবস্থাত ঘর সোমাল চারি পাঁচজনীয় একটা দুর্বৃত্তর দল মহিলাগীক হাত ভরি আর চকু বান্ধি দুর্বৃত্তর দলটোয় প্রথমে 50,000 টাকা দাবি করে কিন্তু ধন নাপায় মহিলাগীক আক্রমণ করে আহত অবস্থাত পেলাই থ যায় পিছত মাজনিকা ঘরত পরিয়ালর আন সদস্যসকল পূজা চাই উভতি অহার পিছতে এই ঘটনা পোহর আহে বোলো দাদাই নাই ফেলে আহকছো গেলো যাই মই দরজা মোক সেই নাপলো দরজার সেখানি ধরে লগে চকু টুকু বন্ধ করে ধরছি দিয়ে কাপড় বান্ধছি তারমানে বান্ধিয়ে কেছে কি 50,000 দিয়ে পরিয়ালর লোকে আহত মহিলাগীক মুসলপুর অসামরিক চিকিৎসালয়ত ভর্তি করে ইফালে ঘটনা সন্দর্ভত মুসলপুর আরক্ষী উপস্থিত হয়ে অনুসন্ধান আরম্ভ করেছে যদিও বর্তমানলৈকে এই ঘটনার সঙ্গে জড়িত কোনো ব্যক্তিকেই আটক করিব পৰা নাই মনোহর রাজমুখীর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।